না, আমি আমি ইয়াত পহৰা কৰি হেৰি কৰি আছোঁ গেটত। অলপ কোনোবা শুনাবলৈও কোনোবা বাইকতো নমাই দিলে ৰাস্তাত, এটা ফৰেনিয়াৰ নমাই দিল, মানুহটো সিধা ৰাষ্ট্ৰীয় উদ্যানৰ ফালে খোজকাঢ়ি গৈ আছে। হা, লগে লগে গাঁৱৰ ৰাইজে আমাক খবৰ দিলে এইফালে মানুহ এটা সোমাই আছে, লগে লগে আমি গুচি গ'লোঁ। সি ভিতৰলৈ অলপ সোমাই গ'ল, তাৰপিছত আমি আমি আৰ্মছ টাৰ্মছ লৈ আমাৰ হেৰি ফৰেষ্ট গাৰ্ড আছিল আমাৰ কৰ্মচাৰীৰ লগত লৈ সিহঁতক ভিতৰৰ পৰা ওলাই লৈ আহিলোঁ। আৰু তাৰপিছত মই অলপ থকাৰ পিছত পুলিচক চমজাই দিলোঁ। হা, গুলি মানে গুলি ফুটাব লগা আছে এনেকুৱা, ঘৰ বাক পোৱালি ঘৰ আহি আছিলেতো, মানুহটো বাহিৰৰ মানুহ সেইকাৰণে উপায় বাধ্য হৈ ফুটাব লগা হ'লে হাইলেণ্ডটো পাৰ হ'লো। তাৰমানে গাঁৱৰ ৰাইজে দেখা পালে বিদেশী পৰ্যটক আমাৰ ভাৰতৰ নহয়, তেখেতে আচলতে জানি নে নাজানি নাজানো, কিন্তু তেখেতে সোমাই গ'ল ভিতৰলৈ। তাৰ লগালগ তেনেকৈ মিহিমুখৰ আপোনাৰ ষ্টাফে গম পালে, তাৎক্ষণিকভাৱে তেওঁলোকে গৈ তেখেতক উলিয়াই অনাৰ ব্যৱস্থা কৰিলে। গৈ পাছে তেখেতে এখন বিলৰ কাষত জীৱ জন্তুৰ মাজত আছিলে, তেওঁক বচাই আনিবৰ কাৰণে যথেষ্টখিনি কষ্ট কৰি বন বিভাগে ষ্টাফে ইয়াৰ মিহিমুখৰ ষ্টাফে যথেষ্ট তৎপৰতাৰে মানে তেওঁক উদ্ধাৰ কৰি আনিছে। ব্লেংক ফায়াৰ কৰিবলগীয়া হ'ল, তেওঁক উদ্ধাৰ কৰি আনি এতিয়া বৰ্তমান কহনা আৰক্ষী চকীত গতাই দিয়া হৈছে। মইতো এই সন্দৰ্ভত নাজানো, মোক ৰেঞ্জাৰ চাহাবে ফোন কৰিলে যে এজন বিদেশী পৰ্যটক নাগৰিকে তেওঁলোকৰ আইন উলংঘা কৰি ভিতৰ সোমাব খুজিছে, তাৰপৰা আপুনি আহক, আপুনি আহি তেওঁক থানালৈ লৈ যাওক। সেইকাৰণে মই গৈ তেওঁক থানালৈ লৈ আহিছোঁ আৰু মই তেওঁৰ বিষয়ে অন্য বিশেষ একো নাজানো, আৰু তেওঁ কি ভাষা কয় ধৰিবই নাই, এইটো গম পোৱা নাই, সেইটোতো নাজানিম। তেওঁ কোন দেশৰ এতিয়ালৈকে মই তেওঁৰ ভাষাই বুজি পোৱা নাই, তেওঁ কি কয়নো কাগজপত্ৰ একো নাই। মোক খালি ৰেঞ্জাৰ চাহাবে কৈছে যে এজন মানুহে ইয়াত দিগদাৰ কৰি আছে আৰু আল্টিমেট আমাৰ এছ টি এফ এডিশ্যন চাৰে তেওঁক ৰেঞ্জাৰ ক'লে থানাত লৈ যাবলৈ কওক। মানে মোক আমাক একো বেয়া ব্যৱহাৰ কৰা নাই, কিন্তু ফৰেষ্ট কৰিছে বুলি কৈছে। অত্যাৱশ্যকীয় সামগ্রী সুলভ মূল্যত ক্রয় করবলে আসক বোকাহাট জে ডি এস মহাবিদ্যালয় সমীপর গোস্বামী ট্রেডার্স। গোস্বামী ট্রেডার্স যোগাযোগ করক 9678295217 আর 7098603199 নম্বর। নেচার্স কলিং অ্যামিডস্ট দ্য মেসমারাইজিং ওয়াইল্ডলাইফ ডেস্টিনেশন ক্যাম্প টাইগার্স উড ইকো রিট্রিট ইন কাজিরাঙ্গা ন্যাশনাল পার্ক। প্লিজ ভিজিট আস টু ফিল ইন নেচার অ্যাট বেস্ট ফর অ্যাসিস্ট্যান্স। This news is sponsored by United 21 Hotel and Resort Kajiranga. For assistance and bookings, talk to 8170011344. Love You Resort Kajiranga. For assistance and bookings, talk to 8822231163.